নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছো আজি। আজিৰ ভিডিঅ'টোত মই অকল আমাৰ অসমীয়া শিপিনীয়ে হাতে বোৱা একদম ধুনীয়া ধুনীয়া কাপোৰ অলপ লৈ আহিছোঁ। আপোনালোকে এতিয়া নতুন বছৰ আহি আছে, সৰস্বতী পূজা আহি আছে, গতিকে তাৰপিছত বিয়াৰ ছিজন, গতিকে ধুনীয়া ধুনীয়া কাপোৰ কিনিব পাৰিব। এইটো মানে নীলা কেঁচাপাত, কিন্তু ইয়াৰ কেঁচাপাতটো ডাই কৰা হৈছে। এইটো পাৰি, চাদৰৰ পাৰি, এইটো চাদৰৰ আচলটো, এই পাৰিটো ইয়াতে হ'ব। চাদৰখনৰ গাত একো দিয়া নাই, একদম গাটো উকা ৰাখিছোঁ, ইয়াত কেৱল পাৰিটো আহিব, সেইটো পাৰি আৰু এইখন চাদৰ। এইটো মানে ডাই কৰা হৈছে দেই, কালাৰ কৰা হৈছে। ডাই কৰাটো মানে কালাৰ কৰা আৰু নেচাৰেলি কালাৰ কৰা হয়। এইটো ব্লাউজ, ব্লাউজটোৰে এইটো পতি দিছোঁ আৰু মেখেলাখন কিন্তু অলপ বেছিকৈ দিছোঁ আৰু, যাতে ব্ৰকেটটো ধুনীয়া হয়, যাতে মেখেলাখন ৰ'ব। মই মেখেলাখন দেখাই দিছোঁ, এয়া কিমান ধুনীয়া লাগিছে। ফুলটোত আপোনাৰ পিংক আৰু হোৱাইটেৰে মিনা কৰা হৈছে, একদম সুন্দৰ আনকমন ডিজাইন এটা হৈ গৈছে। গতিকে যাক লাগে সোনকালে, মানে এইটো কাপোৰ বেছি দিন নাথাকে, পটাপট বুক হৈ যায়, গতিকে যাক লাগে সোনকালে বুক কৰিব। আৰু এইযোৰ কাপোৰৰ দাম কিন্তু 4700, সোনকালে বুক কৰিব। আৰু মোৰ হোৱাটছআপ নাম্বাৰটো আপোনালোকে পাবই, লিংকত ডেছক্ৰিপশ্যনত থাকিব, গতিকে ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰটোত আপোনালোকে মোৰ লগত যোগাযোগ কৰিব। এইযোৰ পিংক কালাৰ, লাইট পিংক, কিমান ধুনীয়া বেবী পিংক। এইযোৰ অলপমান আনকমন কৰিব খুজিছোঁ এইবাৰ, আচলটো মেইনখিনি দিছোঁ, দেখিছে, বগা আৰু ব্লুৰে দিছোঁ এইখিনি, গোটেই আচলটো দীঘলকৈ দিছোঁ, গাটো তেনেকৈ ৰাখিছোঁ সৰু সৰুকৈ। সুন্দৰ, পিন্ধিলে একদম ধুনীয়া লাগিব। আৰু মই যিযোৰ কাপোৰ পিন্ধিছোঁ সেইযোৰো কিন্তু কেঁচাপাত দেই, ডাই কৰা। আৰু এই এই কাপোৰযোৰৰ দাম হ'ল 4600, 4600। এইটো পাৰি আৰু ব্লাউজ, ব্লাউজৰ এই পাৰিটো কি কৰিছোঁ এইবাৰ, এই যে ব্লাউজটো হাতখনত যাতে গোটেই হাতখন যাতে আহে তেনেকৈ দিছোঁ পাৰিটো, হাতখন যিয়ে 6 ইঞ্চি পিন্ধে তাৰ কাৰণে সুন্দৰ হ'ব, হাতখন পূৰা পাৰি লগাই দিছোঁ, খুব ধুনীয়া লাগিব। সোনকালে কিন্তু বুক কৰিব দেই। এইখন মেখেলা পূৰা আঁঠুলৈকে দিছোঁ মেখেলাখন, কিমান ধুনীয়া লাগিছে, একেবাৰে ধুনীয়া আমাৰ শিপিনীয়ে হাতে বোৱা কাপোৰ। আৰু সৰস্বতী পূজা আহি আছে, বহুতে মোক কৈ আছিল যে বাইদেউ এইবাৰ কিন্তু বগা কাপোৰ অলপ বেছিকৈ আনিব দেই, গতিকে মই এইবাৰ বগা কাপোৰ অলপ আনিছোঁ, বুইছোঁ, আৰু কেইজনমান শালত লাগি আছে। আপোনালোকক যেনেকুৱা লাগে, আপোনালোকক যদি ইয়াৰ ফুলটো বেলেগ লাগে, ৰং বেলেগ লাগে, তেতিয়াহ'লে আপোনালোকে মোক অৰ্ডাৰ দিব পাৰে। যি ফুল, যি ৰং, যেনেকুৱা ধৰণৰ লাগে তেনেকুৱা ধৰণৰে বনাই দিম। আপোনালোকে মোক কেৱল অৰ্ডাৰটো দিলেই হ'ল, মোৰ হোৱাটছআপ লিংকত অৰ্ডাৰটো দিব। কিন্তু তাৰ আগতে এটা কথা কওঁ, যেতিয়া আপুনি অৰ্ডাৰটো দিব তেতিয়া কিন্তু হাফ পে'মেণ্ট কৰিব লাগিব, হাফ পে'মেণ্ট কৰিহে অৰ্ডাৰটো দিব পাৰিব। যি ফুল লাগে, যি কালাৰ লাগে, সেইমতে আপোনালোকে দিব আৰু মই সেইমতে ধুনীয়াকৈ বনাই দিম। এইখন কিমান ধুনীয়া লাগিছে চাওক, সুন্দৰ, সৰস্বতী পূজা, জোৰণ, বিয়া সকলোতে পিন্ধিব পৰা। আৰু এইখন মেখেলা, মেখেলাখন কিমান ধুনীয়া লাগিছে চাওক, আৰু এইটো মানে শকত মানুহেও পিন্ধিব পাৰিব। আৰু কাপোৰবিলাক মই নিজৰ হেৰিত বনাওঁ দেই, নিজে যে শকত সেইকাৰণে শকত মানুহে পিন্ধিব পৰাকৈ বনাওঁ। মোৰ কাপোৰত আপোনালোকে কোনো কমপ্লেইন নাপায় যে চুটি হৈছে বা বহল কম, এই ধৰণৰ কমপ্লেইন নাপায়। এইটো ব্লাউজটো তেনেকৈ দিছোঁ, হাততেইটো, হাততেই পাৰিটো আহিব, ফুলটো ব্লাউজটো জাপি থোৱা আছে, দেখাই দিছোঁ, জাপি থোৱা আছে। এইযোৰ চাওক কিমান ধুনীয়াকৈ বনাইছোঁ, কিমান ধুনীয়া, অফ হোৱাইটত ব্লেক কালাৰেৰে একেবাৰে আনকমন হৈছে। যাক লাগে সোনকালে যোগাযোগ কৰিব। এইটোৰ দাম ক'লোনে, এইটো 4500, আৰু এইটো 4500।
ঠিক আছে 4500 এখন মেখেলা হুনকাল করিব কিন্তু দে এখন মেখেলা কিমান ধুনিয়া দেখিছে আর বহল তো চাই ল কিমান ধুনিয়া সরস্বতী পূজার একদম পিন্ধিবল বহুত ধুনিয়া লাগিব এটা ব্লাউজ ব্লাউজ তো পাড়ি তো দিছে এনেক তারপিছত এইটো এটা আনকমন কালার এইটো কালার খুব কম আহে এই কিমান ধুনিয়া সব এই কালারটো কিন্তু কম আহে দেই 4500 কিমান ধুনিয়া লাগিছে চাদৰখন দেখিছে একদম আনকমন কালার ইয়াৰ ব্লাউজটো এনেকে দিছে ব্লাউজটো এইটো আহিব হাতখনৰ অলপ ডিজাইন কৰি দিছোঁ দেই এইবাৰ মানে এতিয়া নতুন ফেশ্বনত বনাইছোঁ আৰু গ্ৰাহকৰ পচন্দ মতে এইখন মেখেলা মেখেলাখন ৰ'ব দীঘল কৰি দিছোঁ এইখন মেখেলা ইমান ধুনীয়া শকত ক্ষীণ সকলোৱে পিন্ধিব পাৰিব আৰু পিংক কালাৰৰ এইযোৰ টানটানা কিমান ধুনীয়া লাগিছে এইটো চাইড পাৰি এইটো চাইড পাৰি এইটো চাইড পাৰি আৰু এই একদম গোলাপ ফুল দিছোঁ কিমান ধুনীয়া লাগিছে ডাৰ্ক পিংক ডাৰ্ক ব্লুৰে ফুল আচলটো চাই লওক কিমান ধুনীয়া একদম ধুনীয়া পিন্ধিলে জিলিকি থাকিব ব্লাউজৰ হাতখনত এইটো দিয়া গৈছে হাতখনত এইটো হ'ব চিলাই পিন্ধাৰ পিছত একদম জিলিকি থাকিব মেখেলাখন চাওক এইখন মেখেলা কি ধুনীয়া বিউটিফুল আপুনি পিন্ধাৰ পিছত চবে ক'ব একদম ধুনীয়া লাগিছে দেই এইটোৰ দাম 4500 এইটোৰ দামটো কৈছোঁনে এইটোৰ দামো 4500 এইযোৰৰ দামো 4500 এইযোৰৰ দামো 4500 এতিয়া মই দেখাম আমাৰ শালৰ দুযোৰ পাটৰ কাপোৰ একদম ৰেডি কৰি উলিয়াইছোঁ বিয়াৰ ছিজন আহিছে কাৰণে বিশেষকৈ একদম ৰেডি কৰি লৈছোঁ আৰু কি ধুনীয়া একদম মানে কি ক'ম আৰু কি কালাৰ চাওক এটা আচল এইটো চাইড পাৰি লগাই দিছোঁ কাপোৰযোৰ কিমান ধুনীয়া চাওক কিমান ধুনীয়া আপুনি পিন্ধি যোৱাৰ পিছত ক'ব লাগিব যে লীলা দেৱীৰ পৰা পাটৰ কাপোৰ এযোৰ লৈছে এইযোৰ দাম কিন্তু 14000 14000 এইখন মেখেলা একদম চিলাই ৰেডি কৰি ৰাখিছোঁ লৈ গৈ পিন্ধিলে হ'ল ইমান বহল আছে চব আহল বহল একদম চিলাই ৰেডি হৈ আছে মানে খুব দৌৰা দৌৰিকৈ মানুহে বিচাৰি বিচাৰি আহে কাৰণে মই একেবাৰে চিলাই ৰেডি কৰি ৰাখিছোঁ আপোনালোকে কেৱল ব্লাউজটো চিলালে হ'ল ব্লাউজটো হেভি কৰি দিয়া হৈছে এনেকৈ গোটেই ব্লাউজটোতে এনেকৈ বুটা দিয়া হৈছে গুণাৰ গুণাৰে হোৱাইট গুণাৰে কাম কৰি দিয়া হৈছে গোটেই ব্লাউজটোতে একদম সুন্দৰ কাপোৰ 14000 টকাত ধুনীয়াকৈ লৈ লওঁ আৰু এইযোৰ হ'ল বেঙুনীয়া কিমান ধুনীয়া চাওক বেঙুনীয়া হোৱাইট গুণা এইটো আচল একদম পিয়'ৰলি আমাৰ শালৰ কাপোৰ একদম পিয়'ৰ পাট ইয়াত আপুনি একো ভেজাল নাপায় সুন্দৰ কাপোৰ
পাৰি তো চাও হৰুকে দিয়া হৈছে কিমান ধুনিয়া সাইড প্ৰতিটো একে দাম 14000 14000 সিলাই রেডি হৈ আছে এখন মেখেলা একদম ধুনিয়া আপনি পিন্ধক আর বিয়া খাবলৈ যাও ব্লাউজ তো দেইতো গোটেই ব্লাউজত বুটা দিয়া নাই ইয়াৰে ব্লাউজ তো হাতখনত এইখিনি পৰিব এইখিনি আহিব কিমান ধুনিয়া লাগিছে একদম সুন্দর আর এইবার আমার শালত বয়া টস এজোর দেখাইছো দেই এজোর আমার শালর টসর কাপড় এইজোর সব এরি সূতারে ফুল বাছিছে এইটো সূতা এরি সূতা এরি সূতা আর সরু বুটা বুটা দিয়া হয়েছে কিমান ধুনিয়া লাগিছে আপনি পিন্ধক একদম সফট কাপড় ঘর শালর কাপড় আপনি পিন্ধক আর বিয়া খাব যাওক জোরান খাব যাওক এবার লওয়ার পিছন গম পাব আর এই জোরার দাম 13000 13000 টাকা 13000 আর এই দুজোর পাটর দুজোর কলো 14000 14000 আর একদম সিলাই রেডি আছে মেখেলা সব সিলাই রেডি করে থাইছো সোনকালে আহক যার একদম বিয়া ইমার্জেন্সি ইমার্জেন্সির কারণে একদম সিলাই রেডি করে দিছো সুন্দরকে লই যাও এইটো ব্লাউজ পিস তোর ইয়াতে পাৰি দিছো কিমান ধুনীয়া এৰি সূতা দেই এইটো সূতাটো এৰি সূতা গতিকে আপোনালোকক মই আজি একদম আমাৰ ঘৰৰ শালত বোৱা কেইজোৰমান কাপোৰ দেখালো যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যাক কাপোৰ লাগে তেওঁ মোৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব আৰু তাৰোপৰি এটা কথা ছাবস্ক্ৰাইব কিন্তু কৰিবই আৰু ভাবিছিলোঁ নতুন বছৰৰ দিনাখনে মই এটা লাইভ আহি আপোনালোকক পুৰস্কাৰ দিম 1000 ছাবস্ক্ৰাইবাৰ হ'লে নমস্কাৰ